কবিতাৰ শিৰোনাম সুধাকণ্ঠ ভূপেন দা। কথা বিনীতা দত্ত খনিকৰ। বিশ্বৰ সুধাকণ্ঠ তুমি আমাৰ ভূপেন দা। লুইতৰ পৰা মিছিছিপিলৈ, ভলগাৰ পৰা অটোৱালৈ সমগ্ৰ বিশ্ব জিনিলা গানৰ সুললিত কণ্ঠেৰে লহৰ তুলি। পদ্মভূষণ পদ্মবিভূষণ নামে পালা অনেকটা উপাধি। মৰণোত্তৰ ভাৱে হ'লেও তুমি জিনিলা ভাৰত ৰত্ন। সমগ্ৰ বিশ্বৰ তুমি গৌৰৱৰ গৰাকী। তুমি আমাৰ সকলোৰে হৃদয়ৰ অমূল্য ৰত্ন। তোমাৰ সুৰৰ জংকাৰত প্ৰতিধ্বনিত হৈ সমগ্ৰ বিশ্বব্যাপী। তোমাৰ গানত বিচাৰি পাওঁ আই অসমীৰ কেঁচা মাটিৰ গোন্ধ। তুমি আমাৰ প্ৰাণৰো প্ৰাণ, প্ৰতি অসমীয়াৰ হিয়াৰ আমঠু। ৰূপহী অসমত জনম লৈ তুমি বিশ্বৰ জনগণৰ হৃদয় জিনিলা। তোমাৰ গীতৰ মাজত বিচাৰি পাই সমগ্ৰ বিশ্বই বৰলুইতৰ বুকুৰ ভাষা। তোমাৰ প্ৰতি আছে অসমীয়া জনগণৰ হৃদয়ত সীমাহীন শ্ৰদ্ধা ভক্তি আদৰ প্ৰীতি। তুমি আমাৰ গৌৰৱ ভূপেন দা, আমাৰ অসমীয়াৰ স্বাভিমান তুমি। আজি তোমাৰ এই জন্মদিনটোত যাচিলো একাজলি সশ্ৰদ্ধ প্ৰণিপাত। ধন্যবাদ।